Hello, Mr. Agam. Mr. Agam, apne ang mga puja mein YouTube channel sa par kono ke swagatam janaisu. Agar vlog to dekhi le apne loge. Namaskar. Mane video to ki hol? Eto khote khua hoy. Aro video ending mor kobole nepange time ni milege. Ifale aji ami goyasu cement shapari station ipare. Tada je shooting hobo. Ifale hamar actor. Aro hai koi jab rasta. Karam ko bhi hoy bolna. ইফালে আৰু জেসমিন অব আছে আৰু ইফালে আছে নিৰণ হতি বহি আছে ইফালে দাদা আৰু বেটি আমি গৈ আছো ইয়া ষ্টেচন ফালে তাত গৈ আপোনালোক ধুনীয়াকৈ দেখা চাই থাকিম ভিডিও ইফালে সক পুৰা ইমান ধুনীয়াকৈ পাহাৰখন ওলাই আছে ইফালে দিম ফোন কিনি দিয়া তেতিয়া মই পেলাম আৰু ইফালে ফালে আমি এটো সাইডে যাম ষ্টেচন ইপাৰে তাত শ্বুটিং হ'ব আজি আৰু ট্ৰেইন আহি গ'ল এতিয়া ধুনীয়াকৈ আৰু ফালে নহ'ব কেনে লাগিছে দাদা ভাল লাগিছো একদম জমনি মানুহ আহিছে আৰু এতিয়া আমি ইফালে যাম ট্ৰেইনখন গৈ লওক তাৰপিছত আমি ইফালে পাৰ হৈ ধুনীয়াকৈ যাম কাই কাই গীত লম তো পাই গলো সি এতিয়া পাৰ হৈ লওঁ গৈ আছো গৈ থকা নাই মানে পালোহি আৰু ইফালে কোলে গছ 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 গোটেই এখন গছে গছ থেংক ইউ সো মাছ নবুলেই নহয় চেকাইব চেকাই মাই মাপি নাও কাৰা চলা দোলাম ও মিস্তে আগতে গলে আরে বেগটো কোনে ওলো হেলমেটটো কোনে ওলো মাঠে ও মানে নমছিল পুরা এটা শুট হৈ গল এই এটা শুট কমপ্লিট ইয়া বহুত টাইম লাগিলে বহুত টাইম লাগিলে নিজৰ মিসিং হলেও নিজৰ মিসিং হেইটোৱে নেজানিছো কি কম আৰু এটা ইয়াৰ পৰা গৈ আছো আকৌ ড্ৰেছে ড্ৰেছ চেঞ্জ কৰিম কৈছে কৰাৰ পাছত কত হ'ব নেজানো আৰু পুরা ভাগর লাগি একদম মেকআপ বেয়া হয়ে গেছে মো গোটে ইফালে ইফালে সবে আহি আছে আর বাকিখিনি গোল তালে ড্রেস চেঞ্জ করিম তারপর ইয়াতে লম বলে কেছে স্টেশন লোক ড্রেসটা চেঞ্জ করে লম তারপর আপনার আকো লগ পাম ড্রেস চেঞ্জ করলো মই আর হাতত জুতা লই আছো কেলেকে পিন্ধা অভ্যাস নাই পিন্ধিবলে নাই পড়া ইফালে আহি আছে তাই কাই তা রখি আছে মই ড্ৰেছটো চেঞ্জ কৰি আহিলোঁ পুৰা ভাগৰ লাগিছে হাতত জোতা ইফালে গৈ আছোঁ খালি ভৰিয়ে খালি পুৰা শ্বুটিং হৈ আছে হৈ আহিছে আৰু যামগৈ লাহেকৈ অকণমান হ'লে আপোনালোকক আজি শ্বুটিংখিনি দেখাম বুলিয়ে ব্লগটো বনাইছোঁ আৰু আপোনালোকৰ সকলোৱে মৰম দিব পাহাৰখন কি ধুনীয়াকৈ ওলাই আছে এফালে চাব পাৰে পাহাৰখন চাকুটো দেখাই দিয়া এবাৰ চাকুটো দেখাই দিয়া চাকু বাপ দোকান দিছ কানে লাগলো
Bye bye. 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 Bye bye.